tap chu kachal pu ang lai kina wa du tang khun sang opo poe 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 na poe mo se oben be mo sa mole wang khol mole ami gadu bai so ai palo ya e jo se nodi ere gadu maru mas marim ar ji bai takelo jam khak sobji bisai jam ei phale jongolot lokal sobji o nam गरम जी तो बहुत एने बहुत मास आसे आम क्या लगे जाल साल लगे कि नानिल हाथे धरव लगे जी जी क्या पाँ धरीम पासा ना एन मास थे बहुत पाइस पाइस मास थे एने ढेकिया बहुत आसे इतना आम ढेकिया सिंगे जा এইবিলাক আছে লোকেল ঢেকিয়া লোকেল আর পুরা কি বলি কয় অর্গানিক তেরা পেতেরা নাই এই পলিথিন ছিঙি আছে ঢেকিয়া লো যাম তারপর আর গাছ থাকে তাদের থাকে মুনা গাছ ও ইয়া ইফালে অলপ আপদ উঠি যাব লাগিব গাছ পাম আর ইফালে যি ভাই তাকে লাম চামচুরি হেলমেট পিঁধি আছে সিজি আছে কেমন বাগান ভালোই ঝাপ মারছে গোল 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 আমি জানি চামচুরি গছ এইটো পাতটো এইটো ধুনিয়া লাগে খাই খাৰ লগত খাব পাৰে দালি লগত খাব পাৰে জি লগত খাব পাৰে মানে এইটো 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 ই পুলিনে চিনি নাপায় বোলে তাক দেখাই দিওঁ ভালকে দালিৰ লগত খাই ধুনীয়া লাগে বেছিকে পালে ভাল আছে আৰু এতিয়া আমি গাছটো কাটিম এয়া বাঁহ আছে বাঁহ গছ ইয়াৰ পৰা বাঁহ গছৰ পৰাই গাছটো বনোৱা হয় কোমলীয়া কোমলীয়া যিখিনি বাঁহ থাকে প্ৰথমে আমি গাছটো কাটিম তাৰপিছত চামচুৰিটো বিচাৰিম আপোনালোকে ভিডিঅ'টো চাই থাকিব ন বুলিন বেলেগে ছিঙি লৈ গ'ল বেলেগে ছিঙি লৈ যোৱা এই পুৰতখিনি আছে আমাক লাগে কোমলীয়া কোমলীয়া আমি কোমলীয়াহে খাওঁ গাছটো কাটি পঢ়ি দিছে কটাৰী লৈ আনিছে আমি চামচুৰিটো বিচাৰি লওঁ প্ৰথমতে এইটো হৈছে চামচুৰি গছ আমি পাই গৈছোঁ ইয়াৰ পৰাই ছিঙিম ধুনীয়া কোমলীয়া কোমলীয়া হৈ আছে মানে বেলেগে ছিঙি লৈ যোৱাৰ পিছত কোমলীয়া হৈ থাকে ওলাই থাকে এইটো ভাল লাগে আৰু এয়া এইটো হৈছে পালোঁ আমি চামচুৰি ঠিকে আৰু আছে আৰু এইবিলাক এইবিলাক চামচুৰি গছ এইফালে হিট আছে গাছ উঠ কাটি আছে আমি মই চামচুৰিখিনি ছিঙো তাৰপিছত আৰু এতিয়া গাছ কাটি আছে এইখিনি ভাল সেইখিনি এনেকুৱা ডাঙৰ ডাঙৰ হ'ব লাগে এইখিনি পুৰত হৈছে আৰু পুৰত পুৰতখিনি ভাল লাগে কোমলীয়াখিনি বেছি ভাল লাগে আৰু দেখিয়ে ধুনীয়া ধুনীয়া হৈ আছে আমি ইয়াত ছিঙি লওঁ এই আমাৰ ঢেকীয়া ঠিকে আছে না এইফালে হিতেশো চিঙি আছে তই আগত যাব হিতেশ এইফালে নামি যা তই অলপ শক্তিশালী আছ মোতকৈ তাকে নহয় নামি যাব পাৰিছোঁ জোখনটো ভাঙি পাইছোঁ অঁ মই যা হৈছে যি পাৰ ছিঙিলৈ যাবি ঢেকীয়া পালে ছিঙিলৈ যাবি আইঅ আইঅ মোৰ চেণ্ডেলো পূৰা পিছলি গৈছে
খালি ঢেকিয়া বহুত পাম, এইফালে বহুত ওলাই আছে। মোগলা মোগলা দিবি দেখ অ পুলেন, অ পুলেন হেৰালে তাকাইতে দৈ ঐ কেলা ঐ এবি আবই নুঞ্জে না কর্ম নাই অ কুন্দু এবি হাই কে পেজি আমন মাকে চো চো এ শর্ট পাট এটা যে পুরা কৰি লৈছে দে মই কিন্তু নে জানো সরতে দাগিলে সরতে শর্ট পাটে দাগিব অ ফিল ঐ আই ঐ আই আ ঢেকিয়াটো খাই মজা লাগিব কিন্তু দেই ডাঙৰ ডাঙৰ পুৰা ইমান ডাঙৰ ঢেকীয়া চা কি ধুনীয়া এটাই কটাৰী হেৰাই থৈ আহিলে মোৰ কিন্তু একো নকওঁ সেইবিলাক এয়া আমাৰ যিখিনি গাছ কাটিছিলোঁ সেয়া আহি গ'লোঁ আমি এই তাৰপৰা উটুৱাই দিছিলোঁ এয়া এইখিনি আছে ইয়াৰ কেইটা হ'ল পাঁচটা লুকাই থাকিলে লুকাই থাকিলে ক'ৰবাত পুলেনে ক'ৰবাত এডাল হেৰুৱাই দিলে এই ল'ৰাকেইটা গা ধুবাইছে বহুত গৰম লাগিছে আমি গা ধুই লওঁ এই আমাৰ শাক এয়া হৈছে চামচৰি পাত উঠি কৈছোৱে আৰু এইটো হৈছে কিবা টেঙা টেঙা লাগে এতিয়া জংঘলীয়া পাতে হয় এইটো খাই ভাল লাগে কিন্তু ধুনীয়া লাগে অলপ টেঙচি টেঙচি লাগে এয়া হৈছে ঢেকীয়া বহুত পালোঁ ঢেকীয়া হৈ গ'ল এই শাকখিনিও বহুত পাইছোঁ চামচৰি শাক ঢেকীয়াও বহুত পালোঁ হৈ যাব এই আমাৰ গাছ এইখিনি পুৰা ধুনীয়াকৈ কুটি কাটি আমি বোতলত কিবা বোতল বোলে হেৰি কি বুলি কয় আমি বোতলত দাৰামত থৈ দিম কি প্লাষ্টিক বটলত যিবিলাক চিফ পুষ্পা গাছ আমি এইটো খৰিচা বনাম খৰিচা ইয়াৰ লগত খৰিচা বনাব পাৰে আমি ইয়াত থাকিম এঘণ্টামান এইটো বহুত গৰম নিচিনা উপায় নাই আৰু পাহাৰীয়া নদী আৰু ধুনীয়াকৈ কুলু কুলুকৈ নামি আহি আছে পানী এফালেও আহি আছে ঝৰ্ণা এইফালে আৰু নদীটো আৰু কি ক'ম আৰু পানীখিনি কি ধুনীয়া এই পুলিনে গাছখিনি চাফা কৰি আছে গাছ আৰু হেৰি কি বুলি কয় মাছ পিঠাগুড়ি গাছ ধুনীয়া ধুনীয়াকৈ খাম আৰু কৰ কেতিয়াছে এটাই ধৰিলে লৈ যাম এইটোও লৈ যাম কাকটোও লৈ যাম আমি ইয়াতে মাছ মাৰিছোঁ সৰুকৈ ইয়াত ডুং কিবা হেৰি কৰি পানী ইফালে এৰি দিছোঁ এইফালৰ পৰা আহি থকা পানী এয়া মাছ পাইছোঁ আৰু সৰু সৰু মাছ এইফালে এয়া মাছ এইফালে সিটি আছে ধৰি আছে ইয়াত ধৰা হ'ল ইয়াত ধৰা হ'ল এইফালে এইফালে আগত যা আগত এইফালে এইটো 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 ক'লো অ এইটো মাছ এইটো মাছ ধুনীয়া লাগে খাই পুৰা মিঠা মিঠা লাগে এয়া লোকেল মাছ না লোকেল মাছ পুৰা অৰ্গেনিক আৰু পালি না পালি পুরি আইলে মোর লাগা নাই কিন্তু ভুরু মোর ভুরু লাগা নাই পুরি আইলে
जंगली मान ओ भाई सारा ब्रिका निकी कि नाम दूर कजा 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 कला खा कला जा मैं गिरी बेग आनी बारे आन मना मास्टे भय खाई जबकि कैसा हाल बुआ नहीं थो आंगा बुए मैं बुआ मास बेसि नामारो टाइम हो गए बहुत ये गास्ट इतना गा धुम गुस जा उलेन हेलो सब्सक्राइब टू द चैनल बहुत समय गा धुल इतना जाओ तो गाइस वीडियो तो इन आगे पा नेक्स्ट वीडियो बाय बाय।